সুত্রাশ্রেণী বুঢ়াগোহাঁই মই কলা শাখাৰ দ্বাদশ মান শ্ৰেণীৰ ছাত্ৰী। মই আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম হেৰৌ বিপ্লৱী বিদ্ৰোহীবীৰ, কবি বিষ্ণুপ্ৰসাদ ৰাভা। হেৰৌ বিপ্লৱী বিদ্ৰোহীবীৰ, তুল তোৰ অৱনত শিৰ, অতদিন তই আছিলি সুসুপ্ত পৰপদানত, নিৰ্যাতিত নিপীড়িত দলিত পতিত, আজি নতুন যুগত হ তই জাগ্ৰত। হেৰৌ হেৰৌ অগ্নিযুগৰ ৰঙা ফিৰিঙতি শিখা, জল জল উঠ উঠ আন কাৰ্হি ৰুদ্ৰ কপালৰ ৰক্ত চন্দ্ৰ কলা ৰেখা, তুলি ল তুলি ল হৌ কৰালি কালিৰ ভীম ভয়ংকৰ খৰ্গ, ভাং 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 কাৰাৰ কপাত, হত অভিহাপ পূৰ্ণ এই দুসময় দুৰ্গ, এই ৰাম নয়নাভিৰাম কৃষক জনত সূতা, গোসানী লক্ষ্মী সীতা তোৰ অভিস্পিতা, তোৰ শকতিৰ সুৰক্ষিতা, তই কৃষ্ণ সুৰৰ খন ধৰি সতৰু সংসাৰী, ফুকি ফুকি পাঞ্চজন্য প্ৰণয় ধ্বনিৰে দশুদিশ পৰিপূৰ্ণ, সুখকৰ দল কৰ শূন্য, তই সব্যসাচী নৱবৈশ্য ৰচী অৰ্জুনৰ বিজয়ী গান্ধীব, বাহুৰ বলেৰে ল তুলি ল নহবি নিৰ্জীৱ হৈ অগ্ৰসৰ, মধ্যম পাণ্ডম হম সংকুচিকৰ, আলীয় ভংগীত বহিয়াই তোৰ প্ৰলয়ংকৰ পাৰ, পুৰণি নৰক ক্ষেত্ৰ কৰি চুৰমাৰ, সজ নৱধৰ্ম ক্ষেত্ৰ বুকুত ধৰাৰী, তই অগ্নিগিৰি আগলি উগাৰী, জ্বলা জ্বলা শতলক্ষ পাপৰ নগল হৈ দাৱানল, এই হিমগিৰি সিংহ গমন চুম্বক উচ্চতা, এই প্ৰশান্তৰ গভীৰতা উৰ্মিময় মহাবিশলতা। ধন্যবাদ। নমস্কাৰ, মই মিহিৰাম শইকীয়া, উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দ্বাদশ শ্ৰেণীৰ ছাত্ৰী কবিতা দাস। আজি বিষ্ণুৰাভা দিৱস উপলক্ষে মই এটি কবিতা আবৃত্তি কৰিবলৈ লৈছোঁ। কবিতাৰ শিৰোনাম হেৰৌ বিপ্লৱী বিদ্ৰোহী, কবি বিষ্ণুপ্ৰসাদ ৰাভা। হেৰৌ বিপ্লৱী বিদ্ৰোহী, তোল তোৰ অৱনত শিৰ, পৰা প্ৰদানত, নিৰ্যাতিত নিপীড়িত দলিত পতিত, আজি নতুন যুগত হৈ জাগ্ৰত। হেৰৌ হেৰৌ অগ্নিযুগৰ ৰঙা ফিৰিঙতি শিখা, জল জল উঠ উঠ আন কাৰ্হি ৰুদ্ৰ কপালৰ ৰক্ত চন্দ্ৰ কলা ৰেখা, তুলি ল অৱনত শিৰ, অতদিন আছিলি তই সুসুপ্তৰ পৰা
জীৱনত নিৰ্যাতিত নিপীড়িত দলিতৰ প্ৰতি আজি এই নতুন যুগত সদায় জাগ্ৰত হেৰৌ হেৰৌ অগ্নিযুগৰ ৰঙা ফিৰিঙতি শিখা জল জল উঠ উঠ আন কাহি ৰুদ্ৰ কপালৰ ৰক্ত চন্দ্ৰ কলা ৰেখা তুলি লওঁ তুলি লওঁ সৌ কৰালি কালিৰ ভীম ভয়ংকৰ খৰ্গত ভাং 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 কৰাৰ কপাল হত অভিহাস পূৰ্ণ এইটো সময় দুৰ্গ এই ৰাম নয়ন হীৰা বিষজনক সূতা মুখানী দক্ষিণী সীতা তোৰ অভিস্মিতা তোৰ শকতিত সুৰক্ষিতা এই কৃষ্ণ উদৰ্শন ধৰি সতৰো হমং কৰি সুখী সুখী পাঞ্চজন্য প্ৰণয় ধন্যেই দিশুদিশ পৰিপূৰ্ণ সুখকৰ দলকৰ শূন্য এই হাব্যসূচী নৱবিশ্ব ৰচি অৰ্জুন বিজয় গান্ধী বাহুৰ বলেৰে দ তুলি ল নহবি নিৰ্জীৱ হৈ অগ্ৰহৰ মধ্যম পাণ্ডৱ সম সংকুচিত কৰ কালীয় ভংগীত বহিয়াই তোৰ প্ৰণয়ংকৰ পাৰ পুৰণি নৰক ক্ষেত্ৰ কৰিছিল সজ্জনৱ ধৰ্মক্ষেত্ৰ বুকুত ছাৰাৰ তই অগ্নিগিৰি আগুনি উগাৰি জ্বলা জ্বলা হত দক্ষ পাপ অনৰ্গল হৈ দাবানয় এই হিমগিৰি সিংহ গগন চুম্ব প্ৰশান্তিৰ গভীৰতা Thank you.
দেউলরে রূপরে শিকলি ভাঙি দিলি খুলি দুয়ার হনুমালি পূজারি ও পূজারি ও সুন্দর পূজারি সুন্দর পূজারি সুন্দর দেউলরে রূপরে শিকলি ভাঙি দিলি খুলি দুয়ার হনুমালি পূজারি ভাঙি দিই।